নমস্কাৰ মই নবজিতে এই মুহূৰ্তত এটা ভাল খবৰ লৈ আহিছোঁ শিক্ষামন্ত্ৰী ৰনুজ পেগু ডাঙৰীয়াই আজি টুইট যোগে জনাইছে যে যি 6000 পোষ্টৰ শিক্ষা বিভাগৰ যি এডভাৰ্টাইজমেণ্ট কৰাৰ কথা আছে ডিচেম্বৰ মাহৰ ভিতৰত এই ডিচেম্বৰ মাহৰ ভিতৰত যিখিনি পদ ইতিমধ্যে মুকলি কৰি দিব তাৰে 4330টা পদ মাধ্যমিক স্তৰৰ এই মাধ্যমিক স্তৰৰ যি 3330টা পদ ইতিমধ্যে প্ৰায় নিয়মীয়া আছিল এইখিনি পদ আৰোপীৰ আধাৰত ইতিমধ্যে ঠিকাভিত্তিক শিক্ষকসকলক দৰমহা দি থকা হৈছিলে আজিৰ কেবিনেট বৈঠকত 4330টা পদৰ 3838টা পদ ইতিমধ্যে মুকলি কৰি দিছে এই পদসমূহৰ ইতিমধ্যে বিজ্ঞাপন প্ৰকাশ হ'ব আৰু এইখিনি ৰেগুলাৰ হ'ব ৰেগুলাৰ পদ হয় এইখিনি গতিকে এইখিনি পদৰ কাৰণে ইতিমধ্যে এডভাৰ্টাইজমেণ্ট প্ৰকাশ কৰিব আৰু লগতে জনায় যে আৰু এটা টুইট কৰিছিলে এই টুইটটোত উল্লেখ কৰা মতে 589টা পদ ঠিকাভিত্তিক শিক্ষক পদত ইতিমধ্যে নিযুক্তি দিয়া হ'ব গতিকে এইটো এটা বহুত ভাল খবৰ ঠিকাভিত্তিক শিক্ষকৰ 589টা পদৰ ইতিমধ্যে বিজ্ঞাপন প্ৰকাশ হ'ব গতিকে এইখিনি আছিলে শিক্ষা বিভাগৰ বিজ্ঞাপনৰ মুঠ পদৰ সংখ্যা আৰু নেক্সট 6000 পদৰ কথা যিটো কৈছিলে গতিকে বাকী পদসমূহ এল পি ইউ পিৰ হোৱাৰ সম্ভাৱনা আছে গতিকে হয়তো প্ৰায় 3000মান পদৰ এল পি ইউ পি হ'ব পাৰে কাৰণ 6000 পদৰ কথা কৈছে গতিকে 6000 পদৰ 3830টা পদ ইতিমধ্যে মুকলি কৰি দিছে বাকী 6000ৰ টাইত প্ৰায় 2000মান হয়তো 2000 প্লাছ 2500মান হয়তো পদৰ এল পি ইউ পি হ'ব পাৰে 3000 নহ'ব পাৰে প্ৰায় 2500মান হয়তো হ'ব পাৰে গতিকে সেইখিনি পদৰ বিজ্ঞাপন পোৱা হ'ব যিহেতু আপোনালোকে জানে যে হিন্দী শিক্ষকৰ পদসমূহ যিহেতু খালী হৈ আছে সেই পদসমূহ পূৰণৰ ক্ষেত্ৰত যিহেতু নটিচ জাৰি কৰিব আৰু লগতে অন্যান্য পদসমূহ মুকলি কৰি দিয়াৰ সম্ভাৱনা আছে এল পি ইউ পিৰ গতিকে হাইস্কুলৰ যিটো মেক্সিমাম পদ ইতিমধ্যে মুকলি কৰি দিয়া হৈছে আৰু বাকী উচ্চ শিক্ষাৰ ক্ষেত্ৰত আছে ছেকেণ্ডেৰী লেভেলৰ সেইখিনি পদ হয়তো মুকলি কৰি দিব তেনেকৈ থাকিব আৰু প্ৰায় 6000-7000 পদৰ বিজ্ঞাপন প্ৰকাশ হ'ব গতিকে এইখিনি আছিলে আজিৰ ভিডিঅ'টো মোৰ ফালৰ পৰা ক'বলগীয়া আৰু টেট পৰীক্ষা সন্দৰ্ভত পৰৱৰ্তী পৰ্যায়ত মই আৰু এটা ভিডিঅ' লৈম সেই ভিডিঅ'টোত আপোনালোকক জনাম আজিৰ ভিডিঅ'টো ইমানটা সামৰিছোঁ ধন্যবাদ জয় অসম।